মাবাং নাই একা মহাসাগরে কাই বলো না এত লাভ নাই বিঞ্জলে মই কা নামানু মঞ্জলে মই মোর নিজৰ স্থিতিত অলর কুলি জাকো পুনৰ এবাৰ দাবি তুলিলে জুবিন গাৰ্গে যদি আকো কা আহে মই একেটা জেগাত আছো ছয় ভাবি থাকিব পাৰে যে জুবিন বেলাই হৈ গ'ল নো আম নেভাৰ আম দ্য ষ্টিল দ্য চেম গাই চেম টাইগাৰ কামাল নালাগে কা মহাসাগৰলৈ কা আহিব নোৱাৰে ইয়াত লাভ নাই কা আনিলে আপোনালোকে ভূত নিদিব ৰাইজে ভূত নিদিলে কোনো মন্ত্ৰী বিধায়ক হ'ব নোৱাৰে এবাৰ যদি কাহ আহে কোনো ভোট নিদিব মত নিদিয়ে মই ঘণ্টাও নিদিওঁ লাগিলে ভোট নিদিব কাৰণ এটা কথা হৈছে ভোট নিদিলে কোনো মিনিষ্টাৰ হ'ব নোৱাৰে এম এল এ হ'ব নোৱাৰে যদি আপোনালোকে ভোট নিদিয়ে গতিকে বস্তুটো চাই ল'ব মুছলপুৰত অনুষ্ঠিত এক সংগীতানুষ্ঠানত উপস্থিত হৈ নাগৰিকত্ব সংশোধনী আইনক লৈ পুনৰ এবাৰ সৰব হ'ল জুবিন গাৰ্গ নিজকে স্থিতপ্ৰজ্ঞ বুলি দাবী কৰি জুবিনে ক'লে মই কা নামানো Is it democracy? This is not democracy. Modi is not doing it. So good. Bhaiyar bhaiyar boli kono hai english ko bolo anki mukhyamantri aru pradhanmantri ko hobalochona koribole nerile Zubeen Garg e জুবিনে পুনৰ এবাৰ ক'লে মই ৰাজনৈতিক নেতাক ঘৃণা কৰো কোনো দলকে খাতিৰ নকৰো যাকে মন যায় গালি পাৰিব পাৰোঁ কাৰণ আমাৰ অধিকাৰ আছে The political people are very bad. একদম সিধা কথা দে ভেরি ব্যাড আই এম নট ইফালে সাংস্কৃতিক সন্ধিয়াৰ মঞ্চৰ পৰা এই কা বিৰোধী মন্তব্য কৰাটো অশোভনীয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অনুষ্ঠানৰ আয়োজক সমিতিয়েও আমাৰ সংগীত শিল্পী আমাৰ অতি মৰমৰ শিল্পী জুবিন গাৰ্গে কা সম্পৰ্কে তেখেতে এটা মন্তব্য দিছে আচলতে এইটো আমি এনেকৈ আমি ভবা নাছিলোঁ বা আমাৰ এইটো আনএক্সপেক্টেড সংগীতানুষ্ঠানৰ মাজতে এনেকুৱাকৈ কোৱাটো আমি অলপমান অলপ ব্যতিক্ৰম বুলি আমি অনুভৱ কৰিছোঁ আৰু অলপ বেয়াও লাগিছে মনোহৰ ৰাজমুখীৰ ৰিপৰ্ট News18 Assam Northeast